হেল্ল' ভিউৱাৰ্ছ, ৱেলকাম বেক টু মাই চেনেল। আজি মই সহজতে বনাব পৰা এবিধ ব্ৰেকফাষ্ট ৰেচিপি লৈ আহিছোঁ। আপোনালোকে চাওক মই কেনেকৈ কম সময়তে বনাওঁ। এতিয়া মই সৰু সৰু বনটো লৈ লৈছোঁ, ইয়াত দুফাল দুফাল কৰি ল'ম। এতিয়া মই চচ দি ল'ম। তাৰপিছত মই অলপ অলপ ভেজিটেবল দি যাওঁ পৰে পৰে। মই এনেদৰে এটা এটাকৈ দি যাম, কেপচিকাম কেইটামান কেইটামান দি যাম। পিঁয়াজ দি যাম এতিয়া। বিলাহীখিনি দি দিম। এতিয়া মই গ্ৰীণ চাটনি অলপ অলপ দি ল'ম, পদিনাৰ চাটনি হয়তো। অলপ অলপ দৈ দি দিম ওপৰত। মচলা দি দিছোঁ এতিয়া। অলপ জালুক দি দিম। অলপ অলপ মেয়নিজ দি দিওঁ। একদম শেষত মই অলপমান এনেদৰে পনীৰটো ৰুকি দিছোঁ। চীজো দিব পাৰে ইয়াতে পনীৰৰ সলনি। মোৰ হৈ গৈছে এতিয়া। এতিয়া মই মাইক্ৰ'ৱেভত ৰাখি দিম অলপ সময়। এতিয়া মই মাইক্ৰ'ৱেভত প্ৰায় 4 মিনিটমান দি দিম। মোৰ হৈ গৈছে। এয়া মোৰ হৈ গ'ল। একদম কম সময়তে সহজতে বনাব পৰা এবিধ ব্ৰেকফাষ্ট ৰেচিপি হয়। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। থেংক ইউ।